নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা এয়া হৈছে আমাৰ ইতিহাস ৰোমন্থন কৰাৰ এক প্ৰয়াস যি ইতিহাসে বা ইতিহাসৰ পৰিঘটনাই বা ইতিহাসৰ কিছু বিশেষ তাৰিখে অসমৰ সমাজ জীৱন আৰু জনজীৱনত ব্যাপক প্ৰভাৱ বিস্তাৰ কৰিছিল আমূল পৰিৱৰ্তন আনিছিল আৰু আজিৰ অৱকাশটো হৈছে 26 ফেব্ৰুৱাৰী হয় আজিৰ দিনটোতে 1858 চনত 1858 খ্ৰীষ্টাব্দত মণিৰাম দেৱানক ৰাজহুৱাকৈ ফাঁচি দিয়া হৈছিল সকলোৰে সন্মুখত মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক সকলোৰে সন্মুখত ৰাজহুৱাকৈ ফাঁচি দিয়া হৈছিল বহু বছৰ ধৰি বা মানৰ আক্ৰমণৰ পিছত বা 1830 চনৰ পিছত অসমবাসীয়ে এনেধৰণৰ নৃশংসতা পৰিলক্ষিত কৰা নাছিল দেখা নাছিল আজিৰ দিনটোতে আৰু মণিৰাম দেৱানৰ বিৰুদ্ধে অভিযুক্ত আছিল তেওঁ ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল তেতিয়া যেতিয়া চিপাহী বিদ্ৰোহ যি চিপাহী বিদ্ৰোহক কালক্ৰমত পিছৰ পৰ্যায়ত ভাৰতৰ প্ৰথমটো স্বাধীনতা যুঁজ বুলি কোৱা হয় সেই চিপাহী বিদ্ৰোহত জঁপিয়াই পৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছিল কাৰণ তেওঁ স্বাধীন অসমৰ সপোন দেখিছিল ব্ৰিটিছৰ তলত তেওঁ কৰতলীয়া হিচাপে থাকিব বিচৰা নাছিল আজিৰ দিনটো ৰোমন্থন কৰিব বিচাৰিছোঁ অৱকাশ পাইছোঁ পুনৰ কৈছোঁ কাৰণ আজিৰ দিনটো হৈছে 26 ফেব্ৰুৱাৰী আজিৰ দিনটোক ৰোমন্থন কৰিবলৈ ইয়াৰ প্ৰেক্ষাপট বিশ্লেষণ কৰিবলৈ আমি 1826 চনৰ 24 ফেব্ৰুৱাৰীলৈ যাব লাগিব অৰ্থাৎ দুদিনৰ আগৰ এটা তাৰিখ 24 ফেব্ৰুৱাৰী 1826 1826 চনৰ 24 ফেব্ৰুৱাৰীত আপোনালোকে সকলোৱে জানে ইয়ানডাবু চুক্তি স্বাক্ষৰ হৈছিল ব্ৰহ্মদেশৰ ম্যানমাৰৰ এক স্থান ইয়ানডাবুত ইংৰাজ শাসক আৰু মান ৰজাই শান্তি চুক্তি স্বাক্ষৰ কৰিছিল শান্তি সন্ধি স্বাক্ষৰ কৰিছিল যিখন সন্ধিক আমি ইয়ানডাবু সন্ধি বুলি জানো মানৰ আক্ৰমণ কি ধৰণৰ আছিল কেনেধৰণৰ নিশংকতা ভৰা আছিল মানৰ আক্ৰমণ মান কেনেকৈ যথাৰ্থতাত নৰখাদক হৈ পৰিছিল সেই সন্দৰ্ভত বিশ্লেষণ আমি ইতিমধ্যে আগবঢ়াইছোঁ ইয়ানডাবু সন্ধিৰ বিশ্লেষণ আগনবঢ়াওঁ আমি আজি পাতিব বিচাৰিছোঁ মণিৰাম দেৱানৰ বিৰুদ্ধে বা মণিৰাম দেৱানৰ বিষয়ে 1826 চনৰ ইয়ানডাবু সন্ধিৰ পিছত যদিও বা ব্ৰিটিছে ইংৰাজে প্ৰতিশ্ৰুতি দিছিল মানৰ নিশংসতাৰ অন্ত পেলোৱাৰ পিছত তেওঁলোক কলিকতালৈ ঘূৰি যাব ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰতিনিধি কলিকতালৈ ঘূৰি যাব কিন্তু তেওঁলোক ঘূৰি নগ'ল সম্ভাৱনীয়তা তেওঁলোকে অসমত দেখিলে ডেভিড স্কট হ'ল অসমৰ প্ৰথমগৰাকী কমিশ্যনাৰ এক প্ৰকাৰৰ গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট আৰু তেওঁ অসমত আৰম্ভ কৰিলে এক নতুন অৰ্থনীতি মুদ্ৰাভিত্তিক অৰ্থনীতি তেনেধৰণৰ অৰ্থনীতি অসমৰ মানুহৰ কাৰণে আচহুৱা আছিল মুদ্ৰাভিত্তিক অৰ্থনীতি কেতিয়াও অসমৰ মানুহে আহোমৰ অধীনত ৰাজহ মুদ্ৰাৰ ৰূপত দিয়া নাছিলে আৰু ব্যৱসায়ত যদিও মুদ্ৰাৰ প্ৰচলন আছিল ব্যৱসায়ত আদান প্ৰদানে যাক আমি বাৰ্টাৰ ছিষ্টেম বুলি কওঁ বাৰ্টাৰ ছিষ্টেমে প্ৰাধান্য পাইছিলে মুদ্ৰাভিত্তিক ৰাজনীতি অসম অৰ্থনীতি অসমৰ মানুহৰ কাৰণে আচহুৱা আছিল আৰু তাৰ সমান্তৰালকৈ গোটেই ব্যৱস্থাটো আচহুৱা আছিল প্ৰথমে ডেভিড স্কটে ৰাজহ সংগ্ৰহ আৰু আন আন বিউৰোক্ৰেটিক কামবোৰৰ কাৰণে আহোমৰ যিবোৰ আমোলা আছিল আহোম ৰজাৰ যিবোৰ আমোলা আছিল তেওঁলোকক নিয়োগ কৰিছিল কিন্তু তেওঁলোক যিহেতু আচহুৱা আছিল তেওঁলোকৰ কাৰণে সেই ব্যৱস্থাক সেইকাৰণে তেওঁলোকক বিচক্ষণতাৰ তেওঁলোকে পৰিচয় দিব পৰা নাছিল তাৰপিছত পলিটিকেল এজেণ্ট পলিটিকেল ছেক্ৰেটেৰী ব্ৰিটিছৰ পলিটিকেল ছেক্ৰেটেৰী ৰাজনৈতিক সচিব সেই সময়ত অসমৰ নিউবিল কেপ্টেইন নিউবিলে অসমীয়া সেই বিষয়াসকলক আহোম ৰজাৰ সময়ৰ সেই বিষয়াসকলক আঁতৰাই বংগদেশৰ পৰা বিষয়া আনিলে বাবু আনিলে ক্লাৰ্ক আনিলে যিসকল পৰিচিত আছিল এই ধৰণৰ অৰ্থ ব্যৱস্থাৰ সন্দৰ্ভত তেওঁলোক পৰিচিত আছিল আৰু তেওঁলোকে গোটেই ব্যৱস্থাটো জানিছিল গতিকে তেওঁলোকে সুচাৰুৰূপে গোটেই ব্যৱস্থাটো আগবঢ়াই লৈ গ'ল আৰু তাৰপিছত লাহে লাহে ব্ৰিটিছে লাহে লাহে 2-3 বছৰৰ পিছত ব্ৰিটিছে আহোমৰ বিষয়াসকলে যি লাভ কৰিছিল সুবিধা পাইক ছিষ্টেম বা লগুৱালিক শ্ব' সেইসমূহ আঁতৰাই দিলে যি তেওঁলোকক বেতন দিছিলে সেই বেতনবোৰ বন্ধ কৰি দিলে পানীত হাঁহ নচৰা অৱস্থা হ'ল আহোমৰ সেই বিষয়াসকলক তেতিয়াই কিন্তু মণিৰাম দেৱানৰ মই কিছু আগৰ কথা কৈ আছোঁ মণিৰাম দেৱানৰ ওচৰলৈ আহিম তেতিয়া কিন্তু ক্ষোভিত হ'ল কিছু সেই সময়ৰ সম্ভ্ৰান্ত অসমীয়া আৰু ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিলে তাৰে কেইটামান নাম হৈছে আপোনালোক সকলোৱে জানে গুমধৰ কোঁৱৰ পিয়লি ফুকন ইত্যাদি গুমধৰ কোঁৱৰ ধনঞ্জয় ইত্যাদি তেওঁলোকে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিলে ষড়যন্ত্ৰ কৰিলে ব্ৰিটিছ অৱগত হ'ল কাৰণ ব্ৰিটিছৰ যি চোৰাংচোৱা ব্যৱস্থা যথেষ্ট সক্ৰিয় আছিলে ৰাদাৰফোৰ্ডামৰ যিজন বিষয়া এজনে ধনঞ্জয় আৰু গুমধৰ কোঁৱৰক নিৰ্বাসন দিলে পিয়লি ফুকন লগ লাগিল নিৰ্বাসন দিয়াৰ পিছত যেতিয়া তেওঁলোক পুনৰ ঘূৰি আহিলে তেওঁলোকৰ কিন্তু খুব কমা নাছিলে পিয়লি ফুকন লগ লাগিল পিয়লি ফুকন কোন বদন বৰ ফুকনৰ পুত্ৰ যি বদনে মানক আনিছিল যি মানে অসম আক্ৰমণ কৰি 24 লাখ জনসংখ্যাৰ 16 লাখক হত্যা কৰিছিল সেই বদন বৰ ফুকনৰ পুত্ৰ পিয়লি ফুকন বদন বৰ ফুকন বিশ্বাসঘাতক পিয়লি ফুকনে কিন্তু দেখিছিল এখন স্বাধীন অসমৰ সপোন
ব্ৰিটিছে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰাৰ কাৰণে পিয়লি ফুকন গুমধৰ কোণ ইত্যাদিক গ্ৰেপ্তাৰ কৰা হ'ল আৰু 1830 চনত যাতে সেই ধৰণৰ কোনো ঘটনাৰ পুনৰাবৃত্তি নঘটে ব্ৰিটিছে এওঁলোকক ফাঁচি দিলে প্ৰথম অৱস্থাত আৰু তেতিয়াই অন্ত পৰিল স্বাধীন অসমৰ সপোন ব্ৰিটিছৰ পৰা অসমক মুক্ত কৰাৰ সপোন তাৰপিছত এতিয়া আহোঁ মনোৰাম দেৱানৰ প্ৰসংগলৈ 1806 চনত ৰাম দত্ত বৰুৱাৰ পুত্ৰ মণিৰাম বৰভাণ্ডাৰ দত্ত বৰুৱাৰ জন্ম হৈছিল শিৱসাগৰত শিৱসাগৰৰ চাৰিঙত যথেষ্ট কাৰ্যক্ষম যথেষ্ট কাম ভালকৈ জানিছিল ব্যৱসায়ত ৰাম আছিল মণিৰাম দেৱানৰ প্ৰথম পৰ্যায়ত তেওঁ মণিৰাম দত্ত বৰুৱাই ব্ৰিটিছৰ যি আগমন অসমলৈ সেই আগমনক তেওঁ স্বাগতম জনাইছিল কাৰণ তেওঁক ধাৰণা কৰিছিল ব্ৰিটিছে অসমখনক আগবঢ়াই লৈ যাব অসমৰ যিসকল লোক তেওঁলোকক সন্মান প্ৰদৰ্শন কৰিব আৰু অসমৰ লোকসকলৰ যি আত্মনিয়ন্ত্ৰণৰ অধিকাৰ সেই অধিকাৰক সন্মান প্ৰদৰ্শন কৰিব কিন্তু ব্ৰিটিছে তেনেকুৱা কৰাৰ তেওঁলোকৰ সেই ধৰণত চিন্তা ব্ৰিটিছে কৰাই নাছিলে ব্ৰিটিছে অসমখনক অৰ্থনৈতিকভাৱে শোষণ কৰিব বিচাৰিছিল আৰু অসমৰ অসমত থকা যিবোৰ সম্পদ প্ৰাকৃতিক সম্পদ সেই সম্পদবোৰ লুণ্ঠন কৰিব বিচাৰিছিল মণিৰাম বৰভাণ্ডাৰ দত্ত বৰুৱা পুৰন্দৰ সিংহ যি আহোমৰ কৰতলীয়া ৰজা আছিল সেই পুৰন্দৰ সিংহৰ মণিৰাম দেৱান মন্ত্ৰী আছিল তাৰপিছত তেওঁ ইষ্ট ইণ্ডিয়া কোম্পানীৰ এক বিভাগ আছাম কোম্পানীত যোগদান কৰিছিল দেৱান হিচাপে এক প্ৰকাৰ চিভিল জাজ বুলি ক'ব পাৰি আৰু সেইকাৰণে মণিৰাম বৰভাণ্ডাৰ দত্ত বৰুৱা মণিৰাম দেৱান হৈছিলগৈ কিন্তু লাহে লাহে মণিৰাম দেৱানৰ স্বপ্ন ভংগ হৈছিল 1833 চনত পুৰন্দৰ সিংহৰ পৰা যি সন্মান সেই সন্মান ব্ৰিটিছে কাঢ়ি ল'লে কৰতলীয়া ৰজাৰ যি সন্মান দিয়া হৈছিল সেই সন্মান কাঢ়ি ল'লে আৰু মণিৰাম দেৱানৰ লাহে লাহে স্বপ্ন ভংগ হ'বলৈ ল'লে আৰু তেওঁ যি দেৱান উপাধি পাইছিল অসম কোম্পানীত চাকৰিৰ সূত্ৰে সেই চাকৰিৰ পৰা পদত্যাগ কৰিলে 1844 চনত আৰু তাৰপিছত তেওঁৰ মনত সেই বিদ্ৰোহৰ উকমুকনি আৰম্ভ হ'বলৈ ধৰিলে আৰু সেই বিদ্ৰোহৰ উকমুকনিৰ ফল হিচাপেই মণিৰাম দেৱানে বিভিন্ন সময়ত ৰাজহুৱাকৈ ব্ৰিটিছৰ বিৰোধিতা কৰিবলৈ আৰম্ভ কৰিছে যেতিয়া এ জে মুফ মিলছ আহিছিল বগা চাহাব তেতিয়া মণিৰাম দেৱানে এখন স্মাৰক পত্ৰ তেওঁক দিছিলে আৰু তেওঁ কেইটামান কথা উল্লেখ কৰিছিলে মণিৰাম দেৱানে কৈছিলে লিখিছিলে সেই স্মাৰক পত্ৰত আমি যেন বৰপেটত সোমালোঁ যেতিয়ালৈকে এই ব্যৱস্থা থাকিব আমাৰ উন্নয়ন নাথাকিব আৰু এই কথাখিনি তেওঁ যুক্তিও দিছিলে মিলছে কিন্তু তেওঁৰ যিখন প্ৰতিবেদন গভৰ্ণৰ জেনেৰেলক দিছে কলিকতাত মণিৰাম দেৱানৰ বিৰুদ্ধে তেওঁ লিখিছিলে কিছু কথা তেওঁ লিখিছিলে মণিৰাম দেৱান এজন অসন্তুষ্ট মানুহ আৰু তেওঁ যিখন দলিল দিলে সেইখন দলিল হৈছে অসন্তুষ্ট মানুহ এগৰাকীৰ দলিল তেওঁ বুধিয়ক কিন্তু সমান্তৰালকৈ তেওঁ অবিশ্বাসী তেওঁক বিশ্বাস কৰিব নোৱাৰি আৰু তেওঁ ষড়যন্ত্ৰকাৰী অৰ্থাৎ মণিৰাম দেৱানৰ যি চিন্তাধাৰা এই চিন্তাধাৰাৰ বিষয়ে গম ইতিমধ্যে ব্ৰিটিছে উমান পাইছিল গম পাই গৈছিল মণিৰাম দেৱানক ধৰিবলৈ ব্ৰিটিছ উদ্যত হৈছিল আৰু তেতিয়াই মণিৰাম দেৱান গৈছিল কলিকতালৈ আৰু কলিকতাত তেতিয়া চিপাহী বিদ্ৰোহৰ চিপাহী মিউটিনী চিপাহী বিদ্ৰোহৰ উকমুকনি ঘটিছিল চিপাহী বিদ্ৰোহৰ পৰা অনুপ্ৰাণিত হৈ অনুৰূপ ধৰণৰ বিদ্ৰোহ তেওঁ অসমত আৰম্ভ কৰিব বিচাৰিছিল আৰু ব্ৰিটিছৰ মই কৈছোঁ এই চোৰাংচোৱা ব্যৱস্থা যথেষ্ট শক্তিশালী মণিৰাম দেৱানে যিধৰণে চিন্তা কৰি যি বিদ্ৰোহ আৰম্ভ কৰিছিল সেই বিদ্ৰোহৰ বিষয়ে ব্ৰিটিছ অৱগত হৈছিলে মণিৰাম দেৱান গ্ৰেপ্তাৰ কৰা হৈছিল আৰু গ্ৰেপ্তাৰ কৰি অসমলৈ লৈ অহা হৈছিল 1857 চনত কেপ্টেইন হলৰয়ড ব্ৰিটিছ চাহাব তেওঁ নিৰ্দেশ দিছিল মণিৰাম দেৱানৰ ফাঁচিৰ আৰু 1858 চনত পিয়লি বৰুৱা অনুৰূপ ধৰণে মণিৰাম দেৱানৰ কাম কাজত অনুপ্ৰাণিত হৈ ব্ৰিটিছৰ বিৰুদ্ধে মাত মাতিছিল পিয়লি বৰুৱা আৰু মণিৰাম দেৱানক শিৱসাগৰত ৰাজহুৱাকৈ ফাঁচি দিয়া হৈছিল আজিৰ দিনটোতে 26 ফেব্ৰুৱাৰী গতিকে তেতিয়াই অন্ত পৰিলে ব্ৰিটিছৰ বিৰুদ্ধে সেই যুঁজখন প্ৰিয় দৰ্শক অসমত ব্ৰিটিছৰ শাসনত সেই সময়ত বহুলোকে স্বাগতম জনাইছিলে 1826 চনত ইয়াণ্ডাবু সন্ধিৰ যোগেদি ব্ৰিটিছ অসমলৈ আহিছিলে আৰু অসমলৈ সেই সময়তে সমান্তৰালকৈ বংগদেশৰ পশ্চিমবংগৰ বা বংগদেশৰ লোকসকল আহিছিলে ক্লাৰ্কৰ কাম কৰিবলৈ বাবুৰ কাম কৰিবলৈ যি মৌজাদাৰী প্ৰথা ব্ৰিটিছে আৰম্ভ কৰিছিল বংগদেশদৃশ সেই মৌজাদাৰী প্ৰথা চলাবলৈ ব্ৰিটিছে মাৰোৱাৰ অৰ্থাৎ ৰাজস্থানৰ পৰা আৰু শ্ৰীহত্তৰ পৰা বহু লোক আনিছিলে আৰু সেই ধৰণেৰে অসমত কিছু লোকৰ সমাগম ঘটিছিল কিছু লোক মাইগ্ৰেট হৈছিলে কিন্তু ব্ৰিটিছে সেইসকল মাইগ্ৰেট হোৱা লোকক অসমীয়া বৃত্তটোত সোমোৱাবলৈ আহোমে যিধৰণে প্ৰয়াস কৰিছিল সেইধৰণে প্ৰয়াস কৰা নাছিল আহোমৰ সময়তো বাহিৰৰ পৰা লোক আহিছিলে যুদ্ধবন্দী হৈও বহু লোক থাকি গৈছিলে আহোম মজাই সেইসকল লোকক বিভিন্ন সামাজিক ব্যৱস্থাৰ যোগেদি অসমীয়া বৃত্তটোত সোমোৱাই পেলাইছিল কিন্তু ব্ৰিটিছে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে কিন্তু তৎসত্ত্বেও
যেহেতু বিধ্বস্ত এখন অসম, প্রথমতে মোয়ামরিয়া বিদ্রোহত অসম বিধ্বস্ত হয়েছিল, তারপর মানৰ আক্রমণত বিধ্বস্ত হয়েছিল, গতিকে সেই অসমখনক উদ্ধার ব্রিটিশেই করব পাৰিব বুলি অসমৰ বহুতে চিন্তা চর্চা কৰিছিল। কিন্তু অসমৰ একাংশই সম্ভ্রান্ত লোকে অসমত বঙালী ভাষাৰ প্রচলন তেওঁলোকে গ্রহণ কৰিব পৰা নাছিলে, আৰু তেওঁলোকে চেষ্টা কৰিছিল ব্রিটিশক কুটিয়ন নিয়াবলৈ, যে অসমীয়া বঙালীৰ ভাষাৰ উপভাষা নহয়, বৰঞ্চ এটা স্বাধীন এক সমৃদ্ধিশালী ভাষা। আৰু সেই দিশত গুণাভিৰাম বৰুৱা, হেমচন্দ্ৰ বৰুৱা, আনন্দৰাম ঢেকিয়াল ফুকন ইত্যাদিয়ে কাম কৰিছিল আৰু ব্রিটিশক কুটিয়ন নিয়াইছিল। আৰু 1874 চনত চৰকাৰী ভাষা হিচাপে অসমীয়া ভাষাই পুনৰ স্বীকৃতি লাভ কৰিছিলে। যদিও বা বিভিন্ন বিদ্রোহ হৈছে, কিন্তু ব্রিটিশৰ বিৰুদ্ধে মণিৰাম দেৱানৰ যি বিদ্রোহ, সেই বিদ্রোহে শেষ বিদ্রোহ আছিল বুলি বুৰঞ্জীবিদে ক'ব বিচাৰে। যদিও ফুলগুৰিৰ যি কৃষক আন্দোলন বা পথুৰঘাটৰ ৰণ ইত্যাদি হৈছিল, কিন্তু সেয়া লোকেলাইজ আছিলে। স্থানীয় কৃষকসকলে ব্ৰিটিছৰ কৰকাতল যি পলিচি, সেই পলিচিৰ বিৰুদ্ধে কৰি সেই যুঁজবোৰ কৰিছিল। কিন্তু সামগ্ৰিকভাৱে ব্ৰিটিছ এখন ওপৰাবলৈ যি যুঁজ, সেই যুঁজ মণিৰাম দেৱানৰ যুঁজখনেই বা সশস্ত্ৰ সংগ্ৰামখনেই শেষ সংগ্ৰাম বুলি ক'ব পাৰি। তাৰপিছত বিংশ শতিকাত কংগ্ৰেছৰ উত্থানৰ পিছত অসম কংগ্ৰেছে স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল ইত্যাদি, বা সেই সময়ত কিছু লোকে উগ্ৰপন্থা গ্ৰহণ কৰিছিল, বা কিছু লোকে কুশল কোঁৱৰ ইত্যাদি উগ্ৰপন্থা গ্ৰহণ কৰি ব্ৰিটিছক উফৰোৱাৰ চেষ্টা কৰিছিল। কিন্তু বুৰঞ্জীবিদৰ ভাষাত সেইটোৱে সশস্ত্ৰ সংগ্ৰাম আছিল মণিৰাম দেৱানৰ ব্ৰিটিছৰ বিৰুদ্ধে। ব্ৰিটিছ শাসকে সেই অসমীয়া ভাষাক স্বীকৃতি দি অসমত উন্নয়নৰ দুই এক কাম কৰি অসমীয়াসকলক সন্তুষ্ট কৰিছিল, কিন্তু জেনকিন্সে আন এক চিন্তা কৰিছিল। তেওঁ ভাবিছিলে অসমৰ লোকসকলক যদি খ্ৰীষ্টিয়ান ধৰ্মত ধৰ্মান্তৰ কৰিব পৰা যায়, তেতিয়া তেওঁলোক ব্ৰিটিছ অনুগত্য হ'ব। সেইকাৰণে তেওঁ শ্ৰীৰামপুৰৰ পৰা কিছু খ্ৰীষ্টিয়ান মিছনাৰী, খ্ৰীষ্টিয়ান ধৰ্মৰ যাজকক মাতি পঠিয়াইছিল, আৰু তেওঁৰ নিমন্ত্ৰণ ক্ৰমে অসমলৈ আহিছিল অলিভাৰ কাট্টাৰ আৰু ডক্টৰ নাথান ব্ৰাউন। চনটো হৈছে 23 মাৰ্চ 1836। অলিভাৰ কাট্টাৰ আৰু নাথান ব্ৰাউন আহিছিল, তেওঁলোকে আৰম্ভ কৰিছিল বুৰঞ্জীৰ আন এটা স্ৰোত, তেওঁলোকে আৰম্ভ কৰিছিল বুৰঞ্জীৰ আন এটা পথ। 25 মাৰ্চৰ দিনাখন অলিভাৰ কাট্টাৰ আৰু ডক্টৰ নাথান ব্ৰাউনৰ বিষয়ে আলোচনা কৰিম, কিন্তু আজিৰ দিনটোত 26 ফেব্ৰুৱাৰীত আমি স্মৰণ কৰিব বিচাৰিছোঁ মণিৰাম দেৱানক, তেওঁৰ যি অৱদান, সেই অৱদানক, কেনেকৈ তেওঁক হত্যা কৰা হৈছিল, ফাঁচি দিয়া হৈছিল, কিহৰ কাৰণে হৈছিল ফাঁচি দিয়া হৈছিল, আৰু ইয়াৰ প্ৰেক্ষাপট কেনেকৈ সৃষ্টি হৈছিল, এই বিশ্লেষণ আপোনালোকে কেনে পালে জনাব। আপোনালোকো সংযুক্ত হ'ব পাৰে, মন্তব্য দিবলৈ News18 অসম নৰ্থ ইষ্টৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলত আপোনালোক সংযুক্ত হ'ব পাৰে। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। এই ধৰণে বুৰঞ্জী ৰোমন্থন কৰাৰ এক আমি প্ৰয়াস কৰিছোঁ, আৰু অৱকাশ সেই তাৰিখবোৰত পাইছোঁ যি তাৰিখবোৰে অসমৰ ইতিহাস চিৰকালৰ কাৰণে সলাই পেলাইছিল। ধন্যবাদ।